বিহুৱতী বোৱাৰীৰ মঞ্চত তিনি শ্ৰেষ্ঠ বিহুৱতী বোৱাৰীয়ে একেলগে ভাঙিলে কঁকাল। নমস্কাৰ, মই জয়া। মোৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। যদি নতুনকৈ কোনোবা চেনেলটো ভিজিট কৰি আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব। হয়, এয়া তিনি শ্ৰেষ্ঠ বিহুৱতী বোৱাৰী আৰু তিনিওগৰাকীয়ে একেলগে মঞ্চত কঁকাল ভাঙিলে। গতিকে বলক পলম নকৰি সেই ভিডিঅ'টোৰ মাজলৈকে যাওঁ। পুবৰে বেলিতি ঐ পশ্চিমত ডুবিলে ঐ আকাশত উৰিলে ঐ বা আমাৰ নাচনি আহিল জিকাচি ঐ ঐ বিহু বিহু লাগিছে গা। নৈ কানৰ চাপৰি নলবিৰি নাসাগৰি তাৰ মাজত ফুলে নানা ফুল মাধৈ মালতী ফুল গোন্ধাই মোৰ মূলৈ মাধৈ মালতী ফুল গোন্ধাই মূল মূল যাকে যাকে নাচনী মাধৈ মালতী ফুল যিটো কাৰে হাত ৰঙলী মাধৈ মালতী ফুল যেন দেৱতাই শিকিছিলে সৰগৰে ফুল মাধৈ মালতী ফুল গোন্ধাই মূল মূলৈ মাধৈ মালতী ফুল গোন্ধাই মূল মূলৈ দেখোঁতে দেখোঁতে হলি নবৰে জনী কেতিয়া নদিলিহি যৌৱন শুনে ভৰি ঐ দেখি তোকে ধুনীয়া গুৰু যাম পগলা দেখি তোকে ধুনীয়া গুৰু যান পগলা কেনে কোনো পাহৰো কেনে কোনো পাহৰো তো ঐ কেনে কোনো পাহৰো কেনে কোনো পাহৰো তো ঐ আৰু নাচিবি ঐ যা গৈ ঘৰলৈ ঐ ঐ বাটত নাথাকি বিৰৈ ঐ দেখি বৰ লাগিলে ঐ বাপৰে পিব কৈ কৈ